স্বাগতম জানাইছো টাইমলাইন অসমৰ বিশেষ অনুষ্ঠান তিখৰৰ টাইমলাইন লৈ আৰু আপোনালোকৰ মাজত মই তিখৰ পাহৰা বোলে দুখ ভাগৰ লৈ আহিছো ৰব আজি আমাৰ মাজত উপস্থিত আছে ৰাজ্যৰ এজন প্ৰভাৱশালী নেতা ভক্তৰাম দাধৰা ডাঙৰীয়া আপোনালোকে জানিব বিচৰা বিভিন্ন প্ৰশ্নৰ উত্তৰ তেখেতে দিব আপোনালোকক স্বাগতম জনাইছো ডাঙৰীয়া আজি বিৰোধী দলৰ সরকারে ডাঙৰীয়া এখন ৰাজনৈতিক সভা নহয় নহয় আহি যায় অভ্যাস পিছে ডাঙৰীয়া মই আপোনাৰ মুখখন দেখা পোৱা নাই যে ৰা আমি হলো নেতা আৰু তোমালোক পাব্লিক আৰু পাব্লিকে নেতাকে ইলেকশ্যনৰ সময়তহে দেখা পায় এতিয়াতো ইলেকশ্যনলৈ দেৰি আছে না দেখিবা ইলেকশ্যন আহিব দিয়া দেখা পাব ইলেকশ্যন অহা নাই কাৰণে দেখা নাই ইলেকশ্যন আহিলে পুনৰ দেখা হ'ব চিন্তা নকৰিব বৰ ডাঙৰীয়া আপোনাক সুধিব বিচাৰিছোঁ এটা কথা বৰ্তমান সময়ত সন্ত্ৰাস চলাই আছে কৰোণা মহামাৰী আপোনালোকে এই মহামাৰী প্ৰতিৰোধৰ বাবে কি ব্যৱস্থা কৰিছে হৰা মই কৰিব লগা কি আছে আমাৰ এজন অ' পজিটিভ আছে তেওঁ গোটেইখিনি চম্ভালি ল'ব তেওঁ কৰি আছে মোৰ মানে সেই বি নিগেটিভ গতিকে অকণমান ভয় লাগে আৰু অ' পজিটিভে কৰি আছে ন নাই গম পাইছোঁ মই অ' পজিটিভক দেখি আছোঁ আমি টিভিয়ে চিভিয়ে সংবাদ মেলে চবতে দেখি আছোঁ বাৰু হয় হয় হৰা তোমালোকৰ সেই বহিবলৈ ইয়াত একো ব্যৱস্থা নাই খাৰা হৈ থাকক আপুনি খাৰা হৈ থাকক আপুনি মোক আপোনাৰ ভক্ত পাইছে যে আপুনি যি কয় তাকে ছাপোৰ্ট কৰি মই আপোনাক গাদীত বহুৱাই থ'ম চব ৰেকৰ্ড হৈ আছে অকপালি নকৰিব ঠিকে আছে গতিকে সাৱধান বাৰু এতিয়া কৰিছোঁ আপোনালোকৰ মুখত এইকেইদিন সঘনে শুনিব পোৱা গৈছে হেলিকপ্টাৰ এৰোপ্লেনৰ কথা কাৰণটো কি বাৰু মানে তোমাৰ কথাটো এনেকুৱা হৈছে আমাৰ নেতাবোৰৰ যি কথাবিলাক আছে সেই কথাবিলাক ৰাইজৰ মূৰৰ ওপৰেৰে পাৰ হৈ যায় হে আৰু অলপ দিন আগত কণ্ডিশ্যনটো এনেকুৱা আছিল আমি মাটিৰে তোমাৰ গ'লেই পাব্লিকে পিটন দিয়ে গতিকে সেইটো ভয় এটা আছে গতিকে ওপৰে ওপৰে ঘূৰি আছো এৰোপ্লেন হেলিকপ্টাৰৰ প্ৰসংগটো সেইকাৰণেই আহিছে নামিম তললৈ নামিম খালি ইলেকশ্যনটো আহিবলৈ দিয়ে হে আচ্ছা পাব্লিকৰ পিটনৰ ভয় ন একো নাই বাৰু ইলেকশ্যন অহাৰ লগে লগে তেওঁলোক নামিব চিন্তা নকৰিব অন্য এটা প্ৰসংগলৈ আহিছোঁ যে আপোনালোকৰ এই যে এটা বিভাগ আছে পঢ়া শুনাৰ বিভাগ সেই বিভাগটোৰ বিষয়ে অলপমান ক'ব নেকি আচ্ছা পঢ়া শুনা বিভাগটো ন সেই বিভাগটো মানে আমাৰ এওঁৰ নিচিনা এওঁৰ প্ৰতিটো ক্ষেত্ৰতে তোমাৰ সকা বাধা ইফালে নাযাবি সিফালে নাযাবি এইটো নকৰিবি সেইটো নকৰিবি আৰু আমাৰ এওঁ আজিকালি তোমাৰ সেই মোবাইলটো লৈ ব্যস্ত থাকে তেনেকে সেই ডিপাৰ্টমেণ্টটো তোমাৰ আজিকালি মোবাইলতে ব্যস্ত হৈ আছে হে সেইটোৱে কথা আৰু হয় সেইটো প্ৰব্লেমটো চবৰে থাকে আৰু মূল কথাটো কি হৈছে আপোনালোকৰ পাঠ্যপুথি কম আঁচনি বেছি সেইটো এটা ডাঙৰ সমস্যা দেই বাৰু আহিছোঁ আন এটা প্ৰশ্নলৈ যে ৰাজ্যৰ যি উগ্ৰপন্থী সমস্যা উগ্ৰপন্থী সমস্যা সমাধানৰ বাবে আপোনালোকৰ পদক্ষেপ কি উগ্ৰপন্থী সমস্যা এই উগ্ৰপন্থী সমস্যাটোৰ কাৰণে আমি এটা নতুন আঁচনি লৈছোঁ সেইটো হৈছে তোমাৰ জংঘল হটাও উগ্ৰপন্থী ভগাও তেওঁলোকেতো জংঘলৰ পৰাই দিগদাৰখন কৰি আছে গতিকে আমি জংঘলবিলাকেই যদি নাইকিয়া কৰি দিওঁ উগ্ৰপন্থী ক'ত থাকিব হে গতিকে আমি আঁচনিটো শুভাৰম্ভ তোমাৰ কৰিছোঁ দিহিং পাটকাইৰ পৰা ইয়াৰ পাছত আমি ডিব্ৰু চৈখোৱাখন কৰিম হে গতিকে জংঘল নাথাকিলে উগ্ৰপন্থীও নাথাকিব মেইন সম্পদটো তোমাৰ তলত মানে কিহৰ কাৰণে কথাটো এনেকে কোৱা হ'ল যে তোমাৰ এই বাঘ গড় হাতী ভালুক এইবোৰ সম্পদ নেকি হে এইবোৰ তোমাৰ জীৱ জন্তুহে আৰু মেইন হৈছে তলত থকা সম্পদটো আৰু সেইটো আমি খান্দি উলিয়ামেই এতিয়া তোমাৰ চোৱা হাতী ওলাই আহি মানুহৰ ঘৰ ভাঙিছে বাঘ আহি মানুহ খাইছে সেইবোৰ সমস্যাও নাইকিয়া হৈ যাব গতিকে আমি তলত থকা সম্পদটো খান্দিমেই কয়লাটোহে মেইন হে কয়লাটো মেইন
এইবোৰত কিমান লাভ আছে তুমি জানা? কিমান লাভ হয় নাজানো, কিন্তু অলপ পাছত যে আপোনাৰ লোকচান হ'ব সেইটো কথা। কি লোকচান হ'ব হে? কি লোকচান হ'ব মোৰ সন্মান? মোৰ তলতো ভাল সম্পদ এটা আছে, বুজিছে? সন্মান? ৰ'ৰা, কি কথা ক'ব আহিছা হে? কি কথা ক'ব আহিছা তুমি? চেণ্ডেল কোবাই কোবাই উলিয়াম নে নিজে ওলাই যাবি? ময়ো পাব্লিক, জানোৱেই নহয় আমাৰ পাব্লিক নেতা পিতাত কিমান ভাল। এই বেছি স্মাৰ্ট নেদেখাবি, বেছি স্মাৰ্ট নেদেখাবি, জেলত ভৰাই থৈ দিম। কত নাঙল দেখিলোঁ, কত বিশৃংখল দেখিলোঁ, হে চব চিধা কৰি দিলোঁ, জেলত ভৰাই থৈ দিছোঁ। শৰাইঘাটৰ শেষ ৰংখনত ইহঁতক খেদিবলৈ বাকী আছে, ৰেডি থাকক। আগতে সেই দিহিং পাতকে অবৈধভাৱে যিকেইটাই খান্দি আছে সিহঁতক দম আছে দি জেলত ভৰাই চাচোন। পাব্লিকৰ ওপৰত দম ভালি মাৰিব, এই চাই ল'ম, চাই ল'ম, মই চাই আছো। যা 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 ফুট। দিহিং পাতকাই আমাৰ সম্পদ, আমাৰ আৱেগ দিহিং পাতকাই। আৰু এই দিহিং পাতকাই কোনো কাৰণতে ৰাজনৈতিক চক্ৰান্তত পৰি শেষ হ'বলৈ দিয়া নহ'ব। সকলোৱে হাঁহি থাকক আৰু হহুৱাই থাকক, আৰু হাঁহি থাকিবলৈ দিয়ক দিহিং পাতকাই। ধন্যবাদ।